নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ। আশা কৰোঁ আপোনালোক বহুত বেছি ভালে আছে। ৰাতিপুৱাৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ, ইমানেই বৰষুণ দিছে আমাৰ ইয়াত, আপোনালোকৰ ফালে দিছেনে জনাবচোন। এই বৰষুণৰ বতৰত কিনো ভিডিঅ' আৰম্ভ কৰিব, তথাপিতো ভিডিঅ' এটা আপোনালোকৰ আগলৈ আগবঢ়ালোঁ। ভাল হৈছেনে বেয়া হৈছে নাজানো আৰু, বৰষুণীয়া বতৰত পিকচাৰ কোৱালিটিটো খুব বেয়াও হয়, সেইবাবে ভিডিঅ'টো চাই যাব আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে। এতিয়া যাওঁ বোলক বাৰীলে, খৰাহিটো লৈ লৈছোঁ। এইবাৰ বৰষুণ বেছি হোৱাৰ বাবে বাৰীত অলপ অলপ পানী হৈছে, সেইবাবে যিখিনি শাক পাচলি কৰিছিলে একদম মৰিয়ে গৈছে। ডাংপতি গছবোৰ একেবাৰে হালধীয়া পৰি লেৰেলি গৈছে আৰু তাতে যিকেইডাল ডাংপতি আছে ভাবিলোঁ ছিঙি আনো, আজি দুপৰীয়া সাজৰ কাৰণে হ'ব। এতিয়া আহিছোঁ আকৌ পচলা এটা নিবৰ কাৰণে। ঘৰৰ কাষতে আছে কলজোপা, এজোপা হৈছে মালভোগ কল। বহুদিনৰ পৰা পচলা খাম খাম বুলি ভাবি আছিলোঁ, খাব পৰা হোৱা নাই। আৰু মালভোগ কলৰ পচলা খুব বেছি ভাল লাগে খাই, আপোনালোকে খাই নে জনাবচোন বাৰু। বেছি কোমল হয়, কাটোতেও ভাল লাগে আৰু সিজোতেও মানে সোনকালে সিজি যায়। আৰু পচলা বস্তুটো আপোনালোকে খাই থাকিব পাৰিলেতো বহুতেই ভাল, থাইৰয়ড, ইউৰিক এচিড এইবিলাকৰ কাৰণেতো কিমান বেছি ভাল আপোনালোকে জানেই। মই ভাবিলোঁ আজি খাওঁচোন পচলা, বহুদিন খোৱা হোৱা নাই সেইবাবে নিবলৈ আহিলোঁ। Thank you.
হেয়া ডাংপতি আৰু পচলা ডাংপতি হেয়া সিঙা দেখাইছিলোঁ আপোনালোকক এইকেইটাই লাষ্ট ডাংপতি পালোঁ আৰু এতিয়া মই ডাংপতি কুটিছোঁ আজি ডাংপতি মই অকণমান বেলেগ ধৰণে বনাম সদায় একেধৰণে খাই খাই আমনি লাগে আৰু মই যেনেধৰণে বনাম আপোনালোকে তেনেধৰণে খাইছেনে জনাবচোন যদি নাই খোৱা এবাৰ খাব তেতিয়া আপোনালোকে ডাংপতি ভাজি খাবলৈ এৰি দিব তেল দি পেলাই এনেকেই খাবলৈ মন যাব আপোনালোকে খাবচোন তেনেদৰে এই ৰেচিপিটো বনাবৰ বাবে নহৰু পিঁয়াজ আদা লাগিব তাকে মই এয়া ধুনীয়াকৈ গুচাই মেলি একেবাৰে ৰেডি কৰি লওঁ এয়া মই ধুনীয়াকৈ ৰেডি কৰি ল'লোঁ ডাংপতি আদা নহৰু জলকীয়া দুটামান লৈছোঁ আৰু পিঁয়াজ অকণমান কুটি লৈছোঁ এতিয়া ভাতৰ চৰুটো বহাই দিছোঁ তাত পানী অলপমান লৈছোঁ মানে উতলিবলৈ দিছোঁ প্ৰথমতে মই আজি ডাংপতি দিম ভাপত আৰু এয়া ডাংপতিৰ ওপৰত দিম নহৰু আদা যিখিনি মই খুন্দনাত খুন্দি লৈছিলোঁ তাৰপিছত দিম এয়া পিঁয়াজ পিঁয়াজখিনি ধুনীয়াকৈ কুটি লৈছিলোঁ আৰু জলকীয়াকেইটাও মই ধুনীয়াকৈ টুকুৰা টুকুৰকৈ হাতেৰে ভাঙি দিম আপোনালোকে কটাৰীয়ে ফালি দিওঁ বুলি ক'লেও ফালিব পাৰিব ইয়াতে মই প্ৰয়োজন অনুসৰি নিমখ দি দিম আৰু ইয়াত অকণমান দি দিম কেঁচা তেল দি দিলে বেছি ভাল লাগে আৰু আপোনালোকৰ ওচৰত যদি সৰিয়হ আছে সৰিয়হো দি দিব পাৰে খুব ভাল লাগে আৰু এই মানে চব্জিকণ বুলিয়ে কৈছোঁ খুব বেছি ভাল লাগে আপোনালোকে এবাৰ যদি নাই খোৱা বনাই খাই চাব খুব বেছি ভাল লাগে আপোনালোকে ডাংপতি তেল দি ভাজি খাবলৈ মানে এৰিয়ে দিব ইমানেই ভাল লাগে খায় আৰু মই পাতখন আচলতে লেৰেলাই লৈছিলোঁ আৰু লেৰেলাই লোৱাৰ পিছত এয়া মই ধুনীয়াকৈ যেনেকৈ মাছ পাতত দিয়ে আৰু তেনেদৰে মুকুতাই লৈ পেলাই বান্ধি দিলেই হয় মই এয়া কলৰ ঠাৰি এডালেই সৰু ঠাৰি এডালে এনেকৈ বান্ধি দিম আৰু ওপৰত পূৰা বৰষুণ দি আছে আজি যিহেতু খুব বৰষুণ কালিৰ দিনটোতো বৰষুণ নেৰিলে আজিও বৰষুণ এৰাই নাই সেয়ে অলপ মানে ভিডিঅ'টোত হুলস্থুলীয়া নিচিনা শুনিব পাৰে কিন্তু ওপৰত পূৰা বৰষুণ দি আছে পানী মোৰ ধুনীয়াকৈ উতলি গ'ল এয়া তাৰ ওপৰত এতিয়া মই খৰাহীটো বহাই দিম ভাপত যিসকলে বনাব জানে সেইসকলে জানিছে চাগে মই কেনেদৰে দিম এতিয়া মই যিটো টোপোলা কৰি পেলাই বান্ধি লৈছিলোঁ সেই টোপোলাটো ইয়াত দি পেলাই কাঁহী এখন দি পেলাই ঢাক মাৰি দিম মাজে মাজে লুটিয়াই থাকিব লাগিব এটা লুটি দিলেই হ'ব বাৰু এতিয়া মই ঢাক মাৰি দি পেলাই অলপ দেৰি থৈ দিম এতিয়া মই সেইখিনি ভাপত দি ল'লোঁ দিয়াৰ পাছত মই পচলাটো কাটি লৈছোঁ আজি মই পচলাকে বনাম দাইল চাইল নবনাওঁ ইয়াতে দাইল দি দিম আৰু মানে বৰষুণীয়া বতৰত বেছিকৈ খায়ো ভাল নালাগে এনেদৰে আজি খাম বুলি ভাবিলোঁ
এতিয়া মই সৰিয়হ কেইটামান পিচি লৈছো পচলা ভাজিখনত দিবৰ বাবে আৰু পচলা ভাজিখনত যদি সৰিয়হ এনেকে বটি পেলাই দিয়া হয় খুব বেছি ভাল লাগে খাই পেলাই এতিয়া এয়া ভাপত দিয়া ডাংকুটি ৰেডি হৈ গ'ল এটা লুটি দিছিলোঁ বাৰু তাৰপিছত দিব নালাগে কাৰণ ডাংকুটিখিনি এনেও কোমলেই হয় এতিয়া মই নমাই থৈ দিম ঠাণ্ডা হ'লে আপোনালোকক দেখাম বাৰু এতিয়া কেৰাহীখন পাতি দিছোঁ পচলা ভাজিখনো বনাই লওঁ একেবাৰে এয়া কেৰাহীখন গৰম হ'লত অকণমান দি দিছোঁ মিঠাতেল মিঠাতেলখিনি পকিলত দুখিলা তেজপাত দি দিছোঁ আৰু কেইটামান দি দিছোঁ জিৰা জিৰাকেইটা ফুটি উঠিলত মই পিঁয়াজ এফাল কাটি পেলাই দি দিছোঁ পিঁয়াজখিনি অকণমান পকক তাৰপৰা আদা নহৰু এয়া যিখিনি মই কটাত পিচি লৈছিলোঁ সেয়া দি দিছোঁ জলকীয়া সৈতে এতিয়া দি দিছোঁ সৰিয়হ বটাখিনি সৰিয়হখিনি অকণমান তেলতে ভাজি ল'ম এতিয়া এইখিনি গোটেইখিনি একেলগতে দি দিছোঁ নিমখ হালধি দি পেলাই লৰাই ঢাকি থ'ম আৰু আপোনালোকে সকলোৱে এনেদৰে বনাব জানেই ময়ো আজি এনেধৰণে দুপৰীয়া সাঁজটো যোগাৰ কৰিলোঁ তাকেহে আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ এয়া হৈছে ভাপত দিয়া ডাংকুটি টোপোলাটো খুলি দিলতে ইমান ধুনীয়া গোন্ধ এটা ওলাইছে এই গোন্ধটো পায়ে যেন খাওঁ খাওঁ লাগিছে ইমানেই ভাল লাগিছে গোন্ধটো আৰু এইখিনি মই এতিয়া এখন কাঁহীত উলিয়াই থৈ দিম আপোনালোকে এনেদৰে নাই খোৱা যদি এবাৰ খাই চাব পচলাখিনি ধুনীয়াকৈ সিজি গৈছে পচলা দাইল আৰু আলু আৰু ইয়াতে অকণমান পানী দি দিছোঁ কিয়নো মই আজি দাইল নবনাওঁ ইয়াকে অকণমান থুপথুপীয়াকৈ বনাম এতিয়া মই উতলিবৰ কাৰণে ঢাকি দিছোঁ